সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম। জয় আই অসম। হোৱাটছআপ গাইজ সকলোকে স্বাগতম জানাইছোঁ মোৰ আৰু এটা নতুন ফ্ৰেছ ভিডিঅ'লৈ। আজি ভিডিঅ'টো কোনো ধৰণৰ ভ্লগ নহয়, কোনো ধৰণৰ ফুৰিব যোৱা জেগাও নহয়, তো সৰু এটা চিম্পল এণ্ড শ্বৰ্ট ভিডিঅ' এটা, তো চাই দেখক। তো আজি ভিডিঅ'টো এয়াই আছিল যে আমি যাই আছোঁ এতিয়া খানা বিলাব, মানে দিনটোৰ কাৰণে দুখীয়া মানুহৰ কাৰণে কিছুমান। তো খানা বিলাৰ আগতে কেইটামান চব্জি কাটা আৰু ৰান্ধা কেইটামান ক্লিপ এটা আছে, চাই লওকচোন সেইকেইটা। দিয়ক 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 দিয়ক। তো গাইজ আমার খানা চানা রেডি হয়ে গেল, এটা যাই আছো, চাই দেখক। এই গাড়ি উঠে আছো, এটা বস্তু চাই দেখক। ফাইনেলি আমি আহি পেলাই খানা বিলোৱা জেগাটো, মানে খানা বিলাই আছোঁ এতিয়া, চাই দেখক। আৰু বিলাই আছোঁ, খানা দিয়া হৈ আছে, তো চাই দেখকচোন। এয়া চাওক, খানা বিলাই আছে এতিয়া এইখিনি জেগাত, এইখিনি জেগাত খানা বিলাই আছে, এইখিনি জেগাত মানুহবোৰ আহি আছে এতিয়া, ডিৱাই থ্ৰী এক্স ফাইভ পৰা আহিছে। লকডাউনৰ সময়ত আমি যিখিনি মানুহক নিজে মানুহক যে ডেইলি থাকি পোৱা মানুহক যোনখিনি এতিয়া লকডাউনৰ কাৰণে কাম বন একো নাই, তেওঁলোকক আমি অলপ সহায় কৰি দিবৰ কাৰণে আমি এদিনৰ আজি দুপৰীয়াৰ ভাত ভাত খাওঁ আমি খোৱাবৰ বাবে যিখিনি ছাত্ৰ ছাত্ৰী হয় কিবা ইউনিভাৰ্চিটি কিংবা বিভিন্ন কলেজৰ গুৱাহাটী তেওঁলোক ওলাই আহিছে খোৱাকে, তো তেওঁলোকক আমি এসাঁজৰ ভাত খুৱাব পাৰোঁ, সেইখিনি আমিতো কৰোঁ প্ৰচেষ্টা কৰোঁ। ফাইনেলি আমি আহিলোঁ সেই লাষ্ট জেগাটোলৈ, ভূটনাথত। ভূটনাথত আমি আছোঁ এতিয়া, বিলাই আছোঁ। আমাৰ তাতে তিনিটা জেগা আছিল বিলোৱা, এটা আছিল পাণবজাৰ আৰু এটা আছিল উকলেশ্বৰ ঘাট আৰু লাষ্টটো আছিল ভূটনাথৰ ৰিফাইনেৰী। তো হ'লেই বিলোৱা প্ৰায়, তো চাই থাকক এতিয়া আৰু অলপ টাইম অলপ আছে আৰু ভিডিঅ'খিনিত, লাষ্ট আৰু শেষলৈকে আহিছোঁ আমি, তো চাই থাকক। শুনিলে কি কি কলে লাইক এটা কৰি দিয়ে, মানুহবিলাক কুকুৰৰ নিচিনা খায়ো আছে আৰু কয় ৰঙালাও দিয়া নাই, বিলাহী আহি দিছে, কেনে লাগিছে খানাটো, কেনে হৈছে? মোৰ তো বৰে বেষ্ট লাগিছে, বেষ্ট লাগিছে, খাইছো, পেট ভৰি খাইছো, যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক শেয়াৰ এণ্ড ছাবস্ক্ৰাইব, যদি ভিডিঅ'টো কিবা এটা ভাল লাগিছে লাইক এটা কৰি থৈ যাব, যদি ভাল লাগে নাই ডিছলাইক এটা কৰি থৈ যাব আৰু নেকি। তো আজিলৈ আছিল ইমানে, বাই বাই, জয় অসম।